হেল্ল' বন্ধুসকল, আজি আমি এটা গুৰুত্বপূৰ্ণ বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বন্ধুসকল, আজি আমি প্ৰেগনেন্সিৰ বাবে ওভুলেশ্যন ডেট কেনেকৈ উলিয়াব লাগে তাৰ বিষয়ে আলোচনা কৰিম। এনেকুৱা বহুত মহিলা আছে যিসকলৰ সকলো ঠিকেই আছে, তথাপিও তেওঁলোকে মা হ'ব পৰা নাই। বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ জৰিয়তে এদিনতে কেনেকৈ আপোনালোকে গৰ্ভৱতী হ'ব পাৰিব তাৰ টেকনিকৰ কথা আলোচনা কৰিম। বন্ধুসকল, আহক আমি বেছি দেৰি নকৰি কম্পিউটাৰ স্ক্ৰীনলৈ গৈ এই সকলোবিলাক কথা ভালকৈ আলোচনা কৰোঁ। বন্ধুসকল, আজি আমি এই ভিডিঅ'ৰ যোগেদি গৰ্ভৱতী সোনকালে হোৱাৰ টেকনিকৰ কথা ক'ম। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে মই সেই দিনকেইটা বাছি উলিয়াই দিম, মাহৰ সেই দিনকেইটা যিকেইটা দিনত আপোনালোকে যদি মিলন কৰে তেনেহ'লে আপোনালোকৰ গৰ্ভৱতী সেই দিনাই হৈ যাব। বন্ধুসকল, আপোনালোকে এটা কথা মনত ৰাখিব, এই গৰ্ভৱতী হোৱা বা প্ৰেগনেন্সি হোৱাৰ এই খেলাখন অকণমান বেলেগ ধৰণৰ হয়। আপোনালোকে যদি আচল কথাটো গম পাই যায় তেনেহ'লে যদি আপোনালোকে সন্তান বিচাৰে তেনেহ'লে আপোনালোকৰ কোনো সমস্যা নহয়। আৰু এই টেকনিকটো মই আজি আপোনালোকক বুজাই দিম। এনেকুৱা বহুত কাপোল আছে, এনেকুৱা বহুত মাতৃ আছে যিয়ে গৰ্ভৱতী হ'বৰ কাৰণে হাবাথুৰি খাই আছে, কিন্তু তেওঁলোকৰ কিছুমান কথা নজনাৰ কাৰণে তেওঁলোকৰ বহুত অসুবিধা হয় আৰু তেওঁলোকে মাতৃ হ'ব পৰা নাই, তেওঁলোকে সন্তানৰ মুখ দেখা নাই। বন্ধুসকল, আজি মই এই সকলোবিলাক কথা আপোনালোকক জনাই দিম আৰু আপোনালোকে যদি এই কথাটো গম পায় তেনেহ'লে আপোনালোকে যেতিয়াই ইচ্ছা তেতিয়া আপোনালোকে গৰ্ভৱতী হ'ব পাৰিব। বন্ধুসকল, এনেকুৱা ধৰণৰ কথা কিন্তু আপোনালোকে বেলেগত ক'তো নাপাব। বন্ধুসকল, আজিৰ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব যাতে আপোনালোকে গোটেইখিনি কথা গম পায়। বন্ধুসকল, এই গৰ্ভৱতী হোৱাৰ অৰ্থাৎ প্ৰেগনেন্সি হোৱাৰ গোটেই খেলাখন ইয়াতেই আছে। আপোনালোকে মনত ৰাখিব, মহিলা এগৰাকীৰ প্ৰতি মাহত এই যে অভাৰী আছে, এইকেইটাক অভাৰী বুলি কয়, দুইফালে এটা এটা থাকে। এই অভাৰীৰ পৰা এটা এটা কণী বাহিৰ হয়, অৰ্থাৎ এটা এটা এগ ৰিলিজ হয়। যেতিয়া ৰিলিজ হ'ব এই প্ৰক্ৰিয়াটোক অভুলেশ্যন হোৱা বুলি কয়। বন্ধুসকল, আপোনালোকে মনত ৰাখিব, পুৰুষ এজনে দিনত দুবাৰ বা তিনিবাৰ মিলন কৰক, তেওঁ যেতিয়া মিলন কৰিব তেওঁৰ সেই ৰসখিনিত লাখ লাখ শুক্ৰাণু থাকে। তেওঁ 10 বাৰ মিলন কৰিলেও সেই 10 বাৰে তেওঁৰ লাখ লাখ শুক্ৰাণু ওলাব। কিন্তু বন্ধুসকল, মহিলাসকলৰ মাহত প্ৰতি মাহত এটাহে এগ বাহিৰ হয়, এটাহে কণী বাহিৰ হয়। পুৰুষজনে যদি প্ৰতিদিনে ইয়াতে লাখ লাখ শুক্ৰাণু সোমাইও দিয়ে তথাপি কিন্তু মহিলাগৰাকীৰ প্ৰেগনেন্সি কেতিয়াও নহয়, সেই এগটো যদি ৰিলিজ নহয়। বন্ধুসকল, যদি আপোনালোকে গৰ্ভৱতী হ'ব বিচাৰে, যদি আপোনালোকে প্ৰেগনেন্সি হোৱাটো বিচাৰে তেনেহ'লে আপোনালোকে সেই দিনটো বাহিৰ কৰিব লাগিব যিটো দিনত আপোনালোকৰ সেই এগটো ইয়াৰ পৰা ওলাব। এগটো হয় ইয়াৰ পৰা ওলাব পাৰে, নহ'লে ইয়াৰ পৰা ওলাব পাৰে, যিকোনো ডেটত এটা ওলাব। সেই ডেটটো যদি আমি বাহিৰ কৰিব পাৰোঁ তেনেহ'লে আপোনালোকে কি হ'ব, নিজৰ ইচ্ছামতে আপোনালোকে গৰ্ভৱতী হ'ব পাৰিব। যিহেতু আপোনালোকে গম পাই যাব যে কণীটো ওলাব, সেইদিনা যদি আপোনালোকে মিলন কৰে তেনেহ'লে আপোনালোকৰ প্ৰেগনেন্সি হৈ যাব। আৰু লগতে এই কথাটো যদি গম পায় কোনদিনা বাহিৰ হ'ব তেনেহ'লে আপোনালোকে প্ৰেগনেন্সি হ'বও পাৰিব আৰু প্ৰেগনেন্সি নোহোৱাকৈ থাকিব পাৰিব। কাৰণ যিদিনা এই কণীটো ওলাব সেইকেইদিন যদি আপোনালোকে এভইড কৰে, মিলন কৰা এভইড কৰে বা মিলন কৰিলেও যদি আপোনালোকে প্ৰটেকশ্যন লয় তেনেহ'লে আপোনালোকৰ গৰ্ভৱতী নহয়। বা যদি আপোনালোকৰ সন্তান লাগে তেনেহ'লে আপোনালোকে এইকেইদিন যদি মিলন কৰে তেনেহ'লে আপোনালোকৰ সন্তান হৈ যাব। বন্ধুসকল, আজি আমি টেষ্ট কৰি পেলাই, পৰীক্ষা কৰি পেলাই আপোনালোকক দেখুৱাই দিম যে কোনদিনা এই কণীটো বাহিৰ হ'ব। কাৰণ বহুতো এনেকুৱা লক্ষণ আছে যিকেইটা লক্ষণ দ্বাৰা মহিলাগৰাকী গম পাই যায় যে সেইদিনা মহিলাগৰাকীৰ অভুলেশ্যন হ'ব, অৰ্থাৎ কণীটো বাহিৰ হ'ব। কিন্তু বহুতে এই কথাটো গম নাপায়, তেওঁলোকে গম নোপোৱাকৈ গুচি যায়। গতিকে আজি মই পৰীক্ষা কৰি দেখুৱাই দিম, টেষ্ট কৰি দেখুৱাই দিম কোনদিনা আপোনালোকৰ এই কণীটো বাহিৰ হ'ব। আৰু যদি আপোনালোকক সন্তান লাগে সেইদিনা আপোনালোকে মিলন কৰক, আপোনালোকৰ সন্তান হৈ যাব। আৰু যদি আপোনালোকক সন্তান নালাগে তেনেহ'লে এইকেইদিন আপোনালোকে মিলন নকৰিব, আপোনালোকৰ সন্তান নহয়। বন্ধুসকল, আমি এইবাৰ আলোচনা কৰিম যে আপোনাৰ মাহেকীয়া চাইকেলটো অৰ্থাৎ মাহেকীয়া পিৰিয়ডছটো আপোনালোকৰ কিমান দীঘলীয়া হয় সেই কথাটো আলোচনা। কিন্তু প্ৰথমতে আপোনালোকে চাই ল'ব যে আপোনাৰ ধৰক মে' মাহত আপোনালোকৰ ধৰক 3 তাৰিখে আপোনালোকৰ MC হৈছে, 3 তাৰিখে মে' মাহৰ আপোনালোকৰ MC হৈছে। আৰু লগতে আপোনালোকৰ জুন মাহত ধৰক আপোনালোকৰ 1 তাৰিখে MC হৈছে। মে' মাহত আছিল আপোনালোকৰ 3 তাৰিখ আৰু জুনত হৈছে 1 তাৰিখ। এই কেইদিন আপোনালোকে হিচাপ কৰিব লাগিব। এই 3 তাৰিখৰ পৰা 1 তাৰিখৰ মাজত কিমান দিন আপোনালোকৰ হৈছে এইকেইদিন আপোনালোকে এইকেইদিন একেলগে টোটেলকৈ আপোনালোকে গোটেই কেইদিন এনেকৈ আপোনালোকে হিচাপ কৰক। আপোনালোকে হিচাপ কৰিলে কি হ'ব, আপোনালোকৰ 28 দিন হ'ব, 28 দিন হ'ব, 28 ডেইজ। অৰ্থাৎ আপোনাৰ মাহেকীয়া ডে'টো কিমান, মাহেকীয়া চাইকেলটো 28 ডেইজৰ হয়। আৰু যদি আপোনালোকৰ অনিয়মীয় মাহেকীয়া হয়, আপোনালোকৰ ধৰ ইৰেগুলাৰ MC হয়, তেনেহ'লে কি কৰিব, আগৰ 3 মাহত আপোনালোকৰ কিমান দিনৰ আছিল সেইটো হিচাপ কৰিব। মই ইয়াতে 28 ডেইজৰ পাইছোঁ, হয়তো কোনোবাটোত আপোনালোকৰ 25 দিন পাব পাৰে বা কোনোবাটোৰ 32 দিন পাব পাৰে। এই গোটেইকেইটা আপোনালোকে উলিয়াই ল'ব। উলিয়াই লৈ পেলাই মই আগতে কি কৰিব লাগে ইয়াৰ পিছত আপোনালোকক বুজাই দি আছোঁ। বন্ধুসকল, এইবাৰ আমি আলোচনা কৰিম সেই টেষ্টটো কেতিয়া কৰিব লাগিব, কিমান দিনৰ মূৰত কৰিব লাগিব সেই কথাটো আমি জানি লওঁ। টেষ্টটো কেনেকৈ কৰিব লাগিব মই আপোনালোকক বুজাই দিম। প্ৰথমতে আপোনালোকে জানি লওক যে কেতিয়া সেই টেষ্টটো কৰিব লাগে। প্ৰথম কথা হ'ল বন্ধুসকল, যদি আপোনালোকৰ 28 দিনীয়া চাইকেল হয় তেনেহ'লে 28 পৰা 17 বিয়োগ কৰি দিব, অৰ্থাৎ 11 দিনৰ দিনাখনৰ পৰা আপোনালোকে এই টেষ্টটো কৰিব লাগিব। অৰ্থাৎ যিদিনাখনে আপোনালোকৰ মেন্স হৈছে সেইদিনাখনে যদি প্ৰথম দিন বুলি ধৰি লয় 11 নম্বৰ দিনৰ পৰা আপোনালোকে সেই টেষ্টটো কৰিব লাগিব। আৰু যদি আপোনালোকৰ 30 দিনীয়া চাইকেল হয় তেনেহ'লে 30 পৰা 17 বিয়োগ কৰিলে 13 দিনৰ দিনাখনৰ পৰা আপোনালোকে সেই টেষ্টটো কৰিব লাগিব। আৰু যদি 32 দিনীয়া হয় তেনেহ'লে 32 পৰা 17 বিয়োগ কৰি দিয়ক, 15
15 নম্বৰ দিনাখনৰ পৰা আপোনালোকে সেই টেষ্টটো কৰিব লাগিব অৰ্থাৎ সেই টেষ্টটো কোন দিনাখনৰ পৰা কৰিব লাগে আপোনালোকে নিশ্চয় বুজি পালে সো এইবাৰ আমি আলোচনা কৰোঁ যিবিলাকৰ মাহেকীয়াটো ইৰেগুলাৰ হয় তেওঁলোকে কোন দিনাখনৰ পৰা টেষ্টটো কৰিব মই এটা আগত কৈ দিলোঁ বন্ধুসকল যিসকলৰ 28 দিনৰ মূৰত হয় তেওঁলোকে 28ৰ পৰা 17 দিন বিক কৰি দিব লাগিব যিসকলৰ 30 দিনৰ হয় 30ৰ পৰা 17 বিক কৰি দিব লাগিব কিন্তু যিসকলৰ ইৰেগুলাৰ হয় তেওঁলোকে কি কৰিব আপোনালোকে কি কৰিব লাগিব আপোনালোকে তিনিটা সাইকেল আপোনালোকে উলিয়াই ল'ব মই ক্যালেন্ডাৰত আগতে যেনেকৈ দেখুৱাই দিলোঁ আপোনালোকে তিনিটা সাইকেল আপোনালোকে উলিয়াই ল'ব ধৰা হ'ল আপোনালোকৰ প্ৰথম সাইকেলটো 28 দিনৰ হৈছিল দুই নম্বৰটো আপোনালোকৰ 30 দিনৰ আছিল তিন নম্বৰটো আপোনালোকৰ 35 দিনৰ আছিল আপোনালোকে কি কৰিব লাগিব এই তিনিটা যোগ কৰি দিব যোগ কৰি 3 ৰে হৰণ কৰি দিব হৰণ কৰিলে যি পায় ইয়াতে মই 31 পাইছিলোঁ আপোনালোকে কি কৰিব লাগিব ইয়াতে মই 31 পালোঁ 31 ৰ পৰা 17 বিক কৰি দিলে কিমান হ'ব 14 দিন হ'ব অৰ্থাৎ আপোনালোকে 14 দিনৰ দিনাখনৰ পৰা সেই টেষ্টটো কৰিব লাগিব হয়তো কাৰোবাৰ এইটো বেলেগ হ'ব পাৰে আপোনালোকে যিটো পায় তাৰ পৰা 17 বিক কৰি দিব দি পেলাই যিমান পায় সিমান দিনৰ পৰা আপোনালোকে সেই টেষ্টটো কৰিব লাগিব আৰু টেষ্টটো কেনেকৈ কৰিব লাগিব আহক আমি এইবাৰ আলোচনা কৰোঁ সো বন্ধুসকল আহক আমি এইবাৰ এই ওভুলেশ্যন কিট কেনেকৈ ব্যৱহাৰ কৰিব লাগে কেনেকৈ ওভুলেশ্যন কিটত টেষ্ট কৰিব লাগে সেই কথাটো আলোচনা কৰোঁ বন্ধুসকল যেতিয়া আপোনালোকে ওভুলেশ্যন কিট কিনিব আপোনালোকে যিকোনো ফাৰ্মাচীত পাব কিন্তু আপোনালোকে যিকোনো ফাৰ্মাচীত যাওক যদি ফাৰ্মাচীত নাপায় আপোনালোকে অনলাইন আপোনালোকে অৰ্ডাৰ দিব পাৰিব অনলাইন অৰ্ডাৰ দিলে আপোনালোকৰ এনেকুৱা আপোনালোকে 5টা পেকেট আপোনালোকে পাই যাব এটা পেকেটত 5টা থাকে যদি আপোনালোকৰ নিয়মিত মাহেকীয়া হয় তেনেহ'লে আপোনালোকে এটা পেকেট আনিলে হ'ব কিন্তু যদি আপোনালোকৰ অনিয়মিত মাহেকীয়া ইৰেগুলাৰ এমচি হয় তেনেহ'লে মই পাৰ্চনেলি আপোনালোকক কৈছোঁ আপোনালোকে দুটা অৰ্ডাৰ দিব কাৰণ আপোনালোকে এই ক্ষেত্ৰত দৰকাৰ হ'ব দুটাত 5টা 10টা থাকিব আপোনালোকে কেনেকৈ টেষ্ট কৰিব লাগে সেইটো মই আপোনালোকক বুজাই দিওঁ বন্ধুসকল এনেকুৱা ধৰণৰ আপোনালোকে টেষ্ট কিট পাব আৰু এই টেষ্ট কিটবিলাক বন্ধুসকল প্ৰেগনেঞ্চি টেষ্ট কৰা যিবিলাক কিট আছে সেম বন্ধুসকল একে ধৰণৰ হয় ওভুলেশ্যন কিটবিলাকো সেই একে ধৰণৰ হয় আপোনালোকে অনলাইনত যেতিয়া কিনিব ওভুলেশ্যন কিট বুলি লিখি পেলাই যেতিয়া আপোনালোকে সাৰ্চ কৰিব আপোনালোকে পাই যাব বিভিন্ন নামেৰে আপোনালোকে পায় গতিকে এই কিটটো আপোনালোকে খুলি পেলাই কেনেকৈ টেষ্ট কৰিব লাগে মই আপোনালোকক বুজাই দিছোঁ সেম আপোনালোকে এনেকুৱা ধৰণৰ এটা ড্ৰপাৰ পাব আৰু এই প্ৰেগনেঞ্চি টেষ্ট কৰাৰ দৰে একেলগে সেম আপোনালোকে এনেকুৱা এটা আপোনালোকে কিট পাব এই টেষ্টটো আপোনালোকে কেতিয়া কৰিব যেতিয়া আপোনালোকৰ ধৰা আপোনালোকৰ মাহেকীয়া ডেটটো 28 দিনীয়া হয় যদি 28 দিনীয়া সাইকেল হয় তেনেহ'লে 28ৰ পৰা 17 বিয়োগ কৰি দিব 17 বিয়োগ কৰি দিলে কিমান হ'ব 11 দিন থাকিব আপোনালোকে কি কৰিব লাগিব যেতিয়া আপোনালোকৰ মাহেকীয়া হ'ব মাহেকীয়া হোৱাৰ পৰা আৰম্ভ কৰি 11 নম্বৰ দিনাখনৰ পৰা আপোনালোকে এই টেষ্টটো কৰিব লাগিব প্ৰতিদিন কৰিব লাগিবও পাৰে আপোনালোকে কি কৰিব লাগিব আপোনালোকে ৰাতিপুৱা 10টাৰ পৰা আৰম্ভ কৰি ৰাতি 8টা লৈকে যিকোনো সময়ত আপোনালোকে পেচাবটো ল'ব পাৰে কিন্তু আপোনালোকে মনত ৰাখিব প্ৰথম দিন যেতিয়া আপোনালোকে পেচাব লয় যদি ৰাতিপুৱা 10টাত আপোনালোকে প্ৰথম দিন পেচাব লৈছে নেক্সট দিনা আপোনালোকে কিন্তু একে টাইমত ল'ব লাগিব আপোনালোকে পেচাবটো তেনেকৈ ল'ব লৈ পেলাই আপোনালোকে এই যে গোল গোল আপোনালোকে ঘৰটো দেখা পাইছে এই গোল গোল ঘৰটোত আপোনালোকে 3টো পেচাব দিব লাগিব 3টো পেচাব দি 2 মিনিট ৱেইট কৰিব লাগিব 2 মিনিট ৱেইট কৰি আপোনালোকে এই ঘৰটো দীঘলীয়া যে ঘৰটো আছে ঘৰটোত ৰিজাল্ট চাব লাগিব আৰু এই ৰিজাল্টবিলাক কেনেকৈ চাব লাগে কি কৰিব লাগে মই আপোনালোকক কম্পিউটাৰ স্ক্ৰীনত বুজাই দি আছোঁ সো বন্ধুসকল এই ভিডিঅ'টোৰ আমি একেবাৰে শেষ পৰ্যায়লৈ আহিছোঁ আৰু এইখিনি হ'ল আটাইতকৈ গুৰুত্বপূৰ্ণ আপোনালোকে এইখিনি ভালকৈ বুজি পোৱাৰ কাৰণে চেষ্টা কৰিব বন্ধুসকল এই ভিডিঅ'টোত আমি আপোনালোকৰ সেই মাহেকীয়া চাইকেলটো কিমান দিনৰ মূৰত আপোনালোকৰ মাহেকীয়া হয় সেইটো কেনেকৈ উলিয়াব লাগে কেলেণ্ডাৰত মই ধুনীয়াকৈ দেখুৱাই দিলোঁ আৰু লগতে আপোনালোকে এই টেষ্টটো কেতিয়া কৰিব লাগিব মই আপোনালোকক ভালকৈ দেখুৱাই দিলোঁ যদি 28 দিনৰ হয় আপোনালোকে 11 দিনাখনৰ পৰা আপোনালোকে কৰিব লাগিব অৰ্থাৎ মাহেকীয়া হোৱাৰ পৰা আৰম্ভ কৰি এই পৰীক্ষাটো আপোনালোকে 11 নম্বৰ দিনাখনৰ পৰা আপোনালোকে ষ্টাৰ্ট কৰিব লাগিব 11 12 13 এনেকৈ আপোনালোকে কৰি থাকিব লাগিব ঠিক সেইদৰে আপোনালোকৰ মাহেকীয়া চাইকেলটো যিমান দিন হয় তাৰ পৰা 17 বিয়োগ কৰি দি যিমান দিন পায় আপোনালোকে সেই দিনাখনৰ পৰা আপোনালোকে পৰীক্ষাটো কৰা আৰম্ভ কৰিব লাগিব আৰু প্ৰতিদিন কৰিব লাগিব কিমান দিনলৈ কৰিব লাগিব আহক মই ভালকৈ আপোনালোকক বুজাই দিওঁ যে আপোনালোকে বন্ধুসকল ইয়াত আপোনালোকে লক্ষ্য কৰিব যে মই আপোনালোকক যে দেখুৱাই দিলোঁ এই টেষ্টটো কিটটোত যে মই আপোনালোকক দেখুৱাই দিলোঁ যে এই কিটটোত এনেকৈ গোল গোল এটা আপোনালোকে দেখা পাব ইয়াতে পেচাব দিব লাগিব 3টো দি পেলাই আপোনালোকে ৱেইট কৰিব লাগিব 2 মিনিট আৰু এইটো যিটো চাৰিকোণীয়া ঘৰ আছে এই ঘৰটোত আপোনালোকে লক্ষ্য কৰিব লাগিব ৰিজাল্টটো কি আহিছে আৰু এই ঘৰটো হ'ল এই ঘৰটো ইয়াত যিটো আপোনালোকে চাৰিকোণীয়া ঘৰ দেখা পাইছে এইটো হ'লে এইটো মই আপোনালোকক কম্পিউটাৰ স্ক্ৰীনত ভালকৈ দেখুৱাই দিছোঁ যে এই ঘৰটোত আপোনালোকে প্ৰথমতে চাব যে আপোনালোকে ইয়াতে দুটা বস্তু দেখা পাব এটা হ'ল চি আৰু এটা হ'ল টি চি মানে হ'ল কণ্ট্ৰল আৰু টি মানে হ'ল টেষ্ট এই চিত আপোনালোকে সকলো সময়তে ৰঙা আপোনালোকে আজ দেখা পাবই আপোনালোকে মাত্ৰ টিটো যে আছে এই টিটোত লক্ষ্য কৰিব প্ৰথমতে সাপোজ আপোনালোকে 11 নম্বৰ দিনা আপোনালোকে টেষ্টটো কৰিলে পুৱা ৰাতিপুৱা আপোনালোকে 10 বজাৰ পৰা আৰম্ভ কৰি 8 বজালৈ যেতিয়া কৰে আপোনালোকে খালি এটা ফিক্স টাইম ল'ব যে যদি 10টাত কৰে প্ৰতিদিনা আপোনালোকে 10টাতে কৰিব লাগিব ৰাতিপুৱা পেচাবটো লৈ পেলাই আপোনালোকে গোলটোত দিলে দি 2 মিনিট ৱেইট কৰি আপোনালোকে লক্ষ্য কৰিব যদি টিটোত নাহে চিটোত আহে টিটোত নাহে তেনেহ'লে আপোনালোকে নেক্সট দিনা আকৌ কৰিব লাগিব নেক্সট দিনা কৰিলে সাপোজ আপোনালোকে টিটোত আহিছে টিটোত কিন্তু কম আহিছে ইয়াতে আপোনালোকে লক্ষ্য কৰিব
চিটোত যেনেকুৱা ৰঙা আছে টিটোত কিন্তু কম আছে, কম থাকিলে আপোনালোকে নেক্সট দিনা আকৌ কৰিব লাগিব। নেক্সট দিনা কৰাৰ পিছত যদি আপোনালোকে টি আৰু টিত যেনেকুৱা কালাৰ আছে, টিত যেনেকুৱা কালাৰ আৰু চিৰ কালাৰটো যদি একে হয়, আপোনালোকে চিৰ কালাৰৰ লগত যদি এইটো মিলে তেনেহ'লে আপোনালোকে গম পাব হয় চিৰিৰ লগত মিলিব পাৰে বা চিটকৈ অলপ বেছি হ'ব পাৰে। ইয়াতে আপোনালোকে দেখিছে যে চিটকৈ ইয়াৰ কালাৰটো অলপ বেছি হয়, চিটকৈ কিন্তু কমিব নোৱাৰে, কালাৰটো চিটকৈ হয় বাঢ়িব লাগিব নহ'লে সমান হ'ব লাগিব। আৰু যিদিনাখনে সমান হৈছে বা বাঢ়িছে সিদিনাখনৰ পৰা আপোনালোকে টেষ্ট কৰা বন্ধ কৰি দিয়ক। আপোনালোকে গম পাব যদি আপোনালোকে আজি তেনেকুৱা হৈছে তেনেহ'লে অহাকালি বা পৰহি আপোনালোকৰ সেই এগটো ৰিলিজ হ'ব, কণীটো আপোনালোকৰ ৰিলিজ হ'ব। আৰু সেই অহাকালি বা পৰহি যিদিনা ৰিলিজ হ'ব এই দুদিন যদি আপোনালোকে মিলন কৰে তেনেহ'লে আপোনালোকৰ সন্তান হ'বই হ'ব, 110% আপোনালোকৰ সন্তান হ'বই। কিন্তু মই প্ৰথমতে যে আপোনালোকক কৈছিলোঁ যে যদি আপোনালোকৰ ইৰেগুলাৰ MC হয়, মাহেকীয়াটো যদি ইৰেগুলাৰ হয় তেনেহ'লে আপোনালোকে দুটা কিনিবলৈ কৈছিলোঁ। আৰু যদি আপোনালোকৰ বন্ধুসকল মই যে আপোনালোক কেলকুলেশ্যনবিলাক কৰাৰ কাৰণে ক'লোঁ যে ইমান দিনৰ পৰা কৰিব লাগিব, ইমান দিনৰ পৰা কৰিব লাগিব, এই জামেলাবিলাক যদি আপোনালোকে ল'বলৈ ইচ্ছা নকৰে বা যিবিলাকৰ ইৰেগুলাৰ আছে তেওঁলোকৰ হয়তো এইবিলাক কৰাত অলপ অসুবিধা হ'ব, সেই ক্ষেত্ৰত আপোনালোকে কি কৰিব, যিদিনা আপোনালোকৰ মাহেকীয়া হৈছে সেই দিনাখনৰ পৰা আৰম্ভ কৰি 10 নম্বৰ দিনাখনৰ পৰা এই টেষ্টটো কৰা আৰম্ভ কৰক। প্ৰতিদিনে কৰি থাকক, 5 দিন 6 দিন 7 দিন যিমান লাগে। আপোনালোকে দুটা যিহেতু কিনিছে তাতে 10টা আছে কিট, গতিকে আপোনালোকে প্ৰতিদিন কৰি থাকক, 7 দিন 5 দিন 6 দিন 7 দিন যিমান দিন লাগে কৰি থাকক, যেতিয়ালৈকে আপোনালোকৰ এই ৰিজাল্টটো আহে। টি আৰু চি যদি সমান হয় বা চিটো যদি চিটকৈ অলপ বেছি হয় সিদিনাখনে টেষ্ট কৰা বন্ধ কৰি দিয়ক। তাৰ পৰা আপোনালোকৰ নেক্সট আপোনালোকৰ দুদিনৰ ভিতৰত আপোনালোকৰ অভুলেশ্যন হ'ব, সেই দুদিন আপোনালোকে মিলন কৰক, আপোনালোকৰ সন্তান হৈ যাব। চ' বন্ধুসকল আজিৰ এই ভিডিঅ'টো, আজিৰ এই ইনফৰমেশ্যনখিনি কিন্তু বহুত গুৰুত্বপূৰ্ণ। আপোনালোকে যিমান পাৰে এই ভিডিঅ'টো আপোনালোকৰ বন্ধুবোৰৰ হোৱাটছআপৰ ফেচবুকত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই কথাখিনি গম পায়, যাতে কোনোবা যদি সন্তানৰ মুখ দেখা নাই তেওঁলোকেও যাতে সন্তানৰ মুখ দেখা পায়। চ' বন্ধুসকল এই ভিডিঅ'টো বনাওঁতে মোৰ বহুত কষ্ট হৈছে, আপোনালোকে যদি এটা লাইক দিয়ে তেনেহ'লে মোৰ কষ্টখিনি সাফল্য হ'ব বুলি মই ভাবিম। চ' বন্ধুসকল আজিলৈ ধন্যবাদ।